যুযোধন ৰূপত তৰুণ গগৈ, হিমন্ত বিশ্ব শৰ্মা, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অনুমতি লৈ মই আপোনাৰ ওপৰত গোটেইখিনি গতাই দিছোঁ। ইয়াৰ পিছত কিয় কথাটো আহি আছে মইতো বুজি পোৱা নাই। আপুনি যোৰহাট সমষ্টিৰ বিধায়ক, অসম বিধানসভাৰ অসমৰ ৰাইজৰ সৰ্বোচ্চ পদত আপুনি বহি আছে, আপোনাৰ ওপৰত আমি গতাই দিছোঁ, তাৰপিছত তাতকৈ আৰু আমি কি কৰিব লাগিব? মোৰতো যেনেকৈ দুখ আছে তেখেতসকলৰ, কিয় এইবিলাক কথা কেলে কৈছে? খুজি কিল খালে তৰুণ গগৈয়ে। আমাৰতো মুখ্যমন্ত্ৰী ডাঙৰীয়া নতুন আছিল, হি হেজ গান টু যোৰহাট, যিজনক আপুনি ভাল কাম কৰা বুলি কৈছে তেওঁ মিটিঙত আনি বহুৱাই লৈছে। হি ৱাজ নট গিভেন এ বেকগ্ৰাউণ্ড নোট, হি ৱাজ নট ব্ৰিফ, হি ৱাজ ইন এ ভিজিট টু আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, তেওঁক মিটিঙত বহুৱাই লৈছে। হিজ অফিচ ৱাজ নট শ্বেয়াৰ উইথ এনি বেকগ্ৰাউণ্ড নোট, যে এনেকৈ মেণ্টৰৰ প্ৰভিজন নাই, মই মেণ্টৰ হৈ বহি আছোঁ। উই আৰ নট হিয়াৰ টু ডু এনিথিং হাৰ্ম। এইটো কোনে বজাৰত উলিয়াই দিলে যে কোনে আন্দোলন কৰি আছে? আমিতো কৰা নাই। মহিলা বিশ্ববিদ্যালয় বিলুপ্তিৰ বাবে কোন দায়ী? প্ৰমাণ হ'ল বৃহস্পতিবাৰে। তথ্য প্ৰমাণেৰে কংগ্ৰেছক থকা সৰকা কৰিলে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিসম্বাদ কাণ্ডৰ কুফল ভুগিলে মহিলা বিশ্ববিদ্যালয়ে। তৰুণ গগৈ আৰু হিমন্ত বিশ্ব শৰ্মাৰ খোৱা কামোৰা চলি থকাৰ সময়তে আইন উলংঘনেৰে মেণ্টৰ নিযুক্তি দিছিল তৰুণ গগৈয়ে। হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট কথা 2014 চনৰ 6 জানুৱাৰীতে প্ৰবঞ্চনাৰ দলিল লিখিছিল তৰুণ গগৈয়ে। শিক্ষামন্ত্ৰীৰ অনুপস্থিতিত যোৰহাট আৱৰ্ত ভৱনত পাতিছিল বৈঠক। কন্ট্ৰভাৰ্চি ক'ৰ পৰা হ'ল অধ্যক্ষ মহোদয়? নট বিকজ অফ এনিথিং। মই সিদিনাখনো কৈছোঁ যে মই পিছত ক'ম আচলতে কি ধৰণে প্ৰচাৰ কৰা হৈছে। ওমেন ইউনিভাৰ্চিটিলৈ গভৰ্ণমেণ্টৰ তেনেকুৱা কথাই নাই। গণ্ডগোলটো ক'ৰ পৰা হৈছে মাননীয় সদস্যসকলে বুজাটো উচিত। অধ্যক্ষ মহোদয়, হোৱাট হেপেন? অনাৰেবল চিফ মিনিষ্টাৰ প্ৰিজাইডেড দেট মিটিং। একালৰ ব্লু আইড বয় হিমন্ত বিশ্ব শৰ্মাই দিয়া যুক্তিত সেও মানিলে তৰুণ গগৈয়ে। ভুল স্বীকাৰ তৰুণ গগৈৰ। কিন্তু মেণ্টৰটো আপোনালোকে কণ্টিনিউ কৰিবলৈ কিয় দিলে? মোৰ প্ৰশ্ন আহিছে, হয় আমাৰ দিনত ভুল হৈছে, ইউ ডিড ৰেইজ, মইতো ভুল বুলি কওঁ। মহিলা বিশ্ববিদ্যালয়ক লৈ বিধানসভাত চলা দুঘণ্টীয়া যুঁজৰ অন্তত অধ্যক্ষই দিলে ৰায়দান। বিলুপ্তি নহয়, সুৰক্ষিত হৈ থাকিব মহিলা বিশ্ববিদ্যালয়। We have of this house, I assure you, assure everybody in the state that women university will be protected. Finish. আজকৰ এবলা কৰা মন লাগে। মহিলা বিশ্ববিদ্যালয় আইন পাছ হোৱাৰ পাছত বিসম্বাদৰ পাতচক্ৰত পৰি মহিলা বিশ্ববিদ্যালয়ে দুৰ্ভোগ ভুগিলে। আহি থকা সময়ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো হ'ব লাগিব সাৱধান, কাৰণ সাম্প্ৰতিক পৰিস্থিতিয়ে যেন মুখ্যমন্ত্ৰী সোণোৱাললৈও কঢ়িয়াইছে এই সতৰ্কবাণী। কেমেৰাত সঞ্জয় হিতেশ মিত্ৰৰ সৈতে অনিত প্ৰতিম বৰুৱা, অখিল গগৈ আৰু ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।